এটা কাম করিম দে এবাৰ ডাক্তৰৰ ওচৰৰ পৰা আহিম দে কাৰ কি হৈছে নো সকলোচোন ঠিকে আছে মোৰ চিনি পোৱা নাই মো ৰাম কি চিনি পোৱা নাই একেবাৰে বিয়াৰ আগৰ পৰা শুনি শুনি আমনি পাইছো আৰু চিনি পোৱা নাই একেবাৰে যেন হোম মিনিষ্টাৰটো হে কি নো অশান্তি কৰি আছা অ মই তাত ইয়াতকৈ দেৰিলৈকে হৈ থাকো মোৰ বোৱাৰীবোৰে আহি মাকৰ ঘৰত শুই থাকে দাদা তই কিনিবা যাওঁ নেকি যাওঁ মানে অলপ বিজনেছৰ কামত ওলাই যাওঁ ঐ বেলেগ কাম নিদিবি দেই কামত একদম ব্যস্ত থাকো নহয় অ মোৰ মোবাইলৰ নেটপেকটো শেষ হ'ল ভৰাই নিদে না পইচা নাই অ লাগে যদি পইচা দে থে 220 টকাহে 220 টকাও নাই ককাৰ ওচৰত আৰে হ'ব মই ভৰাই দিম দিয়া নালাগে হ'ব মোৰ তাত আছে পইচা ধে তেৰি মুনৰ ঘৰৰ কাৰণে মই তোমাক আপোন বুলি ভাবো অ দাদা ৰ মই আনিছো ৰবি হা এটা কথা কওকচোন আপুনি যে মোক কৈছিল তেল ভৰাবলৈ পইচা নাই কিন্তু এতিয়া আপুনি ৰিচাৰ্জটো ক'ৰ পৰা কৰি দিলে স্লিপ মানে বাকী চলেতো এটা কাম কৰিবচোন এই ভণ্টিক আপুনি বাকী কৰি ৰিচাৰ্জটো কৰি দিব তাৰ পৰা মই পইচাটো লৈ ল'ম হা অ' বিজনেছমেনৰ মাথা কিন্তু ভণ্টি এই ভণ্টিৰ কথা বাদ দিয়ক আহক আপুনি উঠক এই চাব একেচাতে ষ্টাৰ্ট হ'ব দেই জয় স্কুটাৰ বাবা এই হ'ব কি হ'ল আকৌ আঁচনি কাৰ্যকৰী হয় মানে পইচা খুৱাই পইচা খাই হজম কাম কিন্তু একো নহয় মোৰ চাকৰিটোৰ কথা চিন্তা কৰিছে হৌৰা মোৰ লগত কাম কৰা যিকেইটা মানুহ আছে সিহঁতক ফোন কৰি সোধাচোন ক'ত আছে ফোন কৰিলে ক'ব বোলে ফিল্ডত আছো এগ্ৰিকালচাৰ আৰু ইৰিগেশ্যনৰ কথা কৈছোঁহে ফিল্ডত গৈ দেখিবা এটাও নাই কিন্তু দৰমহা ঠিকেই পাই আছে ইমান ডাঙৰ লেকচাৰ দি দিলে চাকৰিটো আছেতো দৰমহাকেইটা কিন্তু নেপাবলৈ হ'লে নেখাই মৰিব লাগিব হেই এটা কাম কওকচোন যাওক ভিতৰত গৈ অলপ এচ লৈ লওক ৰাতিপুৱা পানো কমখন কৰিছেনে আপুনি কাপোৰ ধুইছে ভাত ৰান্ধিছে আকৌ আবেলিও কৰিবলৈ আছে নহয় যাওক যাওক অলপ এচ লৈ লওকগে হঠাৎ মোৰ প্ৰতি ইমান দৰদ কথাটো কি একো দৰদ চৰদ নাই আজি ৰাতিপুৱা নিউজ পেপাৰখন চাওঁতে তাতে মোৰ আশীফলটো চাইছিলো তাত লিখা আছে স্বামী প্ৰতি নজৰ দিব নহলে পৰস্ত্ৰীৰ প্ৰতি আকৰ্ষিত হ'ব হয়নে কি সেইকাৰণে কৈছো গৈ পেলাই শুই থাকক তেতিয়া মই নিশ্চিন্ত হৈ থাকিব পাওঁ হয়নে কি হে মই টিভি চাম নে আপোনাকে চাম আৰু যদি নুশুৱে মোৰ লগত বহি থাকক আহক কলিতা পুলিচৰে ভাল দেই ঘৰত এজনী থাকোঁতেও ইয়াত দাৰোগাজনীৰ লগত একদম লাইন ফিটিং কৰি দিছে চকু দুয়োটাও কোনো নাই হেই শুনিছেনে অঁ গৈছোঁ গৈছোঁ মই অফিচাৰৰ লগত কথা পাতি ক'ৰবালৈ ট্ৰেঞ্চফাৰ লৈ লওঁ হাতীমুৰীয়া অকলে অকলে কি বকি আছা অহো বাইদেউ আমাৰ মালিক কাইদেউ ঘৰত যে কাম কৰা বাইদেউ গৰাকী হেতে কাস্কুটিখন যে চলা আহে অ চান্দিনী কি কৰিলে তাই আপুনিতো জানে তেখেতক মই মোৰ ঘৰত কাম কৰিবলৈ কিমান বাৰ কৈছো যি পইচা লাগে তাকে দিম বুলি কৈছো তথাপিও নকৰে পাই তাই দেখোন ক'লেই মাইকী মানুহ নথকা ঘৰত কাম নকৰো বুলি এতিয়া তাইৰ কাৰণে মই মাইকী মানুহ এজনী ক'ৰ পৰা গোটাম পাই ক'ত পাবা মানে চান্দিনীয়ে তোমাৰ তাত কাম কৰিব লাগিব অ হৌ কাইদেউ এতিয়া তাইৰ কাৰণে মই মাইকী মানুহ এজনী ক'ৰ পৰা গোটাব পাৰো হয় নেকি হে তাৰমানে মাইকী মানুহ লাগিবই অঁ কাইদেউ কাম কৰা চান্দিনীক তোমাক লাগিবই তাৰমানে অঁ চান্দিনীৰ বাবেহে মাইকী মানুহ এজনী লাগে আচ্ছা এটা কাম কৰিলে কেনেকুৱা হয় চান্দিনীক বিয়া কৰাই ল'লে দুই কুইল ৰক্ষা পৰিব চান্দিনী বাইদেউক বিয়া কৰালে
কথাটো কিন্তু আপুনি ভালেই ভাবিছে, কিন্তু অ কাইদেউ অ চান্দিনী বাইদেউ জানো মোক বিয়া পাতিব। কি নাই তোমাৰ, হা পেটেই নাই নে মুখেই নাই নে এই চেহেৰা, ইমান হেণ্ডচম ল'ৰা এটা, তুমি এটা কাম কৰা, সেই দায়িত্ব মোৰ ওপৰত জাপি দিয়া, খৰচ কিন্তু হ'ব দেই। আৰু এটা কাম কৰিবা শুনা, মালিক মালিকনীক অকণমান পটাব লাগিব, মানে সন্তুষ্ট কৰিব লাগিব, মালিকৰ লগত ভাল দুয়োটাই কাম হৈ যাব। বোলা এতিয়া আমি হোটেলতে চাহ একাপ খাই গোটেই কথাটো চিন্তা কৰো। হয় পইচা আছে নহয়, আছে কাইদেউ আছে। বোলা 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 তাৰমানে ঘোষ নাখায়? ঘোষ খাম, কিন্তু এই 10-20 টকা নাখাওঁ, এইবাৰ খালে এনকি খাম, আগবাৰতে ঘৰে মাতি হব লাগিব। হেল্ল' ইয়েছ স্যার, হাবিতিয়া কৈছো স্যার। হয় স্যার, ওকে স্যার, ওকে স্যার, হব স্যার, হ্যাঁ, জয় হিন্দ স্যার। ও কোনবা অফিসার ফোন নাকি? হ্যাঁ অ অ এই একদিন মানে ড্রাগস ব্যাপারী কিটা আকো সক্রিয় হইছে, এই কারণে আমাক অকনমান এলার্ট হৈ থাকিবলৈ কৈছে। মা কসম, এই ডাকসুর ব্যাপারী কিটাক যদি মই কেতিয়াবা লগ পাও নহয় একদম কুবে পিছে ফালি দিম। এই আমাৰ উঠি আহা যুবক কিটা হাতে ধ্বংস কৰলাক, কি হি পালাম পালি মই। বাপৰে, তাহাঁতৰ ওপৰত আপোনাৰ ইমান খং! বাৰু বাৰু চাওঁ দিয়ক, চানা দিয়ক। কিহে বাইদেউ, কি চলিছে? নাই ৰবা, এ চানা খাইছো, খাবা নেকি? চানা আজিকালি সেইবিলাক বস্তু এৰিয়ে পেলাইছো। তুমি ইয়াত যে একেলগে? অ, এখেতৰ ডিউটি বেলেগ, মোৰ ডিউটি বেলেগ, কিন্তু ঠাই একেখিনিয়ে। চানা খাই আছা যে শত্ৰুৰ লগত? এতিয়া শত্ৰু নহয় আৰু আমি একে পুলিচ, মিলিজুলি থাকিলে ভাল। ঐ বেগদা, যাওঁ বলক, দেৰি হ'ব ন? কলিতা দা, আহোঁ চানা খাওঁ। হা আবুজ, চানা আমিতো ডিউটি কৰি আছো ৰবা। ওৰা, তোমাৰ মানুহটো কেনে, যি একদম তেৰা দি গ'ল নহয়, জানো আমি ইয়াতে কিবা বয়া কামহে কৰি আছো। এ বাদ দিয়ক, চাওঁ দিয়ক। এ বাদ দিয়া, মই আছো তো, আকৌ চিন্তা কৰিব নালাগে, মই পূৰা আছো, ল আৰু ল। ভাৰাঘৰ পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন, কো পাৱাৰ্ড বাই গুড নাইট ফাষ্ট গাৰ্ড, পঢ়াইছে ধ্যান হাতানে ৱালে মচ্ছৰ কো কৰে ফটক চিপপুৰ, আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ্ড অইল, আগবঢ়াইছে ছুপাৰ ভেজমল 33 কেছ কালা, সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কমাল, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, বিমল পান মচালা, ভিভেল সো কিচমিচ বেলেটেলো, হকিন্স প্ৰেছাৰ কুকাৰ, অটল অটো, এয়াৰটেল ইণ্ডিয়াজ ফাৰ্ষ্ট অপেন নেটৱৰ্ক, মেগি নুডলছ, হিৰো ডুৱেট, Teflon antiseptic liquid, Harpic, Do You Vespa, Himalaya neem face wash, Garnier Acne Men, Everyday Whitener, Aru Nihar Jasmine. Bharaghar. Hera, kis hai sir? Ehe? মোৰ কাৰণে নোৱাৰো, ইমান অধীৰ আগ্ৰহেৰে বাট চাই থাকিব লাগে নে? এই আপোনালে বাট চাই থকা নাই, আপুনি ঘূৰি নাহিলেও মোৰ কবলগীয়া নাই। কি কলা? তাৰমানে আমাৰ ইমান দিনৰ প্ৰেম, ভালপোৱা, বন্ধন সকলো ভাঙি ছিঙি চুৰমাৰ হৈ গ'ল। শুনক, ল'ৰা ছোৱালী ডাঙৰ হোৱাৰ পিছত এইবিলাকৰ কোনো মূল্য নাই, মই মুনক চাই আছো। এই কি যে উদ্ভণ্ডা লিখন কৰি গৈছে নহয় সি। আচ্ছা হেৰি নহয়, ইটো লগ কেনেকে লাগিল বাৰু সি? এই মুহূৰ্তত যদি তুমি তোমাৰ ল'ৰাক বুজাবলৈ যোৱা,
পৃথিবীর আটাইতকৈ ডাঙর শত্রু হয়ে পড়বা তুমি আর আজি করে করে দেখব দিয়া না হেৰি আমার এটাই লড়া যি করে করে থাকব বলে এই দিব নোৱাৰ নহয় কাইলৈ বিপদত পড়লে কোনে ভুগিব ককছন ইমান টেনশন লব না লাগে কি অকমান দেখি ঠেকি শিক কিন্তু কথা হল তার গাত এই অসৎ তালুকদার নামৰ বেমারটো কেনেকৈ লাগিল যার কারণে কি অনবরতে কৌটি টকার কথা কয় সেইটোৱে ডাঙর তাতোকৈ ডাঙর কথা হল এই মুহূর্তত মোক একাপ চাহ লাগে ইমিডিয়েট দিয়াই বাপেক যে সেইকাৰণে এনেকে কব পাৰিছে মই আকৌ এনেকে কব নোৱাৰো নহয় মাক যে অঁ মই তেনেকৈ ভাবিব নোৱাৰো প্ৰথম দিনাই ভেপেৰি পাতি ধৰিছিল সেইবাবেহে খং উঠিছিল আৰু এতিয়াতো একো নাই আৰু কাজিয়া কৰিলে লোকচানহে হ'ব কাজিয়া কৰিলে লোকচান হ'ব এই মানুহজনী নহয় কিমান কি কৰিলে হিচাপ নাই এতিয়া আকৌ খেদালৰ লগতে বহি চানা চুবাই আছে হেৰি মানুহজন ভাল বৰ ভাল অন্তৰৰ এইকেইদিন কথা পাতিয়ে গম পাইছো নহয় মই কিন্তু কথা বতৰাত বেলেগ গোন্ধহে পাইছো পাবই সদায় গেলা বস্তুবিলাকৰ গোন্ধ লোৱা মানুহে ভাল বস্তুৰ গোন্ধে সহ্য কৰিব নোৱাৰে তুমি তেনেকে কৈছা তোমাক গৌৰৱ সন্মান প্ৰদান কৰা স্বামী দেৱতাক তুমি তেনেকে কৈছা এনে দেৱতাটো হেৰি চাওক আমি পুলিচ পুলিচৰ মাজত কাজিয়া কৰি লাভ নাই নহয় ডিউটিৰ মাজত হঠাতে যদি মোৰ কেতিয়াবা কিবা এটা হয় আপুনি খবৰ পাই মানে মোৰ আধ্যায় পৰিব প্ৰথমতে তেখেতেহে পাব তাতে এইকেইদিন যিহে ডিউটি দিছে পদে পদে বিপদ হেৰা তুমি কাৰ ঘৈণীয়েক পাহৰি গৈছা হা বিবেকানন্দ হাজৰিকা হয় শুনা সেইবোৰ বাদ দিয়া আজিৰ পৰা যদি মই আকৌ মিটিৰেলি কৰা দেখো কথা বেয়া হৈ যাব ষ্টেণ্ডাৰ্ড নাইকিয়া কৰি পেলাইছে এনে ষ্টেণ্ডাৰ্ডটো আছে এই চুলি নাইকিয়া টপাটো চানা খাই থকা দেখিয়ে মোৰ মূৰটো গৰম উঠি গৈছিল একেবাৰে যেন টেটু পাততে ধৰিমগে হেয়া এইকেইদিন যে মোলৈ একো অনা নাই তুমি কিন্তু সীমা চেৰাই গৈছা ভাগ্য ভাল মোৰ নিচিনা মানুহটোৱে তোমাৰ নিচিনা সাধাৰণ পুলিচ এজনী বিয়া পাতিলোঁ নহ'লে লণ্ডন চন্দন কৰ পালোগৈহেঁতেন ঠিক নাই ৱা মই কথা খাব পাৰি নাছিলোঁ পাই তেৰা দিৱানা ও চান্দনী আয়া হে তেৰা দিৱানা নাই এইবাৰ মই বিয়া পাতিমেই কেউট কাইদেউ ফাইনেল বুলি কৈছে যেতিয়া বিয়া হ'বই কিন্তু মই মালিক কাইদেউ আৰু নবক সন্তুষ্ট কৰি ৰাখিব পাৰিলে মোৰ বিয়া কি ফুটি কৰি আছা দুখোন মই আজি কেইদিনমান দেখাই নাই অ' পুলিচ কাইদেউ বৰ লাজৰ কথা বুজি পাইছেনে মানে প্ৰায় ফাইনেলে মানে মোৰ কাইদেউ মোৰ কি বিয়া কচম তোৰ বিয়া ফাইনেল হৈ গেলা চি কটা পুলিচ কাইদেউ আপুনি ইমান বেয়া কথা ভাবিব পাৰে মই মালিক কাইদেউ কেলেই বিয়া পাতিম বাৰু মালিক কাইদেউৰ লগত ছোৱালীজনীৰ ভাল সম্পৰ্ক আৰু কেউট কাইদেউ কৈছে মালিকক সন্তুষ্ট কৰি ৰাখিব লাগিব কেউট দাই হেনকি কৈছি কোন হ'ব পাৰে মালিক কাইদেউ মই যি কি ভাবি আছো কৰি আছা অ পুলিচ কাইদেউ এতিয়া নক পাছত সকলোবোৰ গম পাব যাওঁ মালিক কাইদেউ ঘৰত গৈ মালিক কাইদেউক অলপ সন্তুষ্ট কৰি থৈ তই যায় না তই এটা কাম কৰচোন তই আজি মোৰ তাতে ভাত খাবি দে মোৰ ভাত বনাব মন নাই গাটো একদম বৈয়া ৱাই অ কাইদেউ মই একদম সময় নাই বিয়া কথা হবাৰ লগে লগে মোৰ ভোক পিয়া সকলোবোৰ আঁতৰি গৈছে
মই যাওঁ, মালিকাজে কৰো সন্তুষ্ট কৰি থৈ আহোগে, দৰ্জাখন জপাই যাব দেই। বাপৰে বাপ, তাৰ বিয়াৰ কথা শুনি গা একদম জাকৰাহিনি উঠছি। হা, তাৰ খেদাল তাৰ চেহেৰা দেখি বিয়া পাতে, তেৰি কি কৰা যায়। আই গাটো বয়া লাগি আছে, ভাতো বনাবৰ মন নাই। এটা কাম কৰোঁ, দুটামান আলু উঠাই দি আলু ভাত খাই পেলাই ঘূমাই থাকিম। অ' কাইদেউ, আপুনি মোক কেনেকুৱা দেখে? মানে মই ভাল, ধুনীয়া, মৰম লগা, হেণ্ডচাম মানুহ হয়নে নহয়? মিউজিক ইজ মাই ছোল, কিন্তু মোৰ ঘৰখনত কোনেও ছাপৰ্ট নকৰে। মই খুব এম্বিচিয়াছ নাছিলোঁ, কিন্তু হঠাৎ এদিন তেওঁৰ কেইটামান কথাই মোৰ জীৱনৰ গতিপথেই সলাই দিলে। এতিয়া তেওঁ মোৰ মাজত নে মোৰ সংগীতত? ইছৰাম, গোটেই কাগজ পত্ৰবিলাক ডাল ডাল কৰিলে। যিটোহে ঘৰ বনাব লৈছে, হে ভগৱান, মোৰ কোমল হাতটো কেতিয়াবা ফেল হৈ যাব। ক'ত গলি ইছৰাম, এইখিনি সময়নো কোন আহিল? আহ, সোমাই আহক। বাহিৰত গৈ ঘৰটোৰ ফালে কিবা চাই আছে। গলি, ই পুৰা বৰবাদ হৈ গল, ইয়াৰ মাথা খাৰাপ হৈ গল, ইয়াক ডাক্তৰৰ ওচৰলৈ নিবই লাগিব। বাৰু এইবিলাক বাদ দে, কিয় আহিছো কথা কিন্তু নকবি। আমাৰ এওঁ আজি কি কৰিছে বুজিছ? ইমানকেইটা ভাত বনাইছে আৰু ইমানখিনি দালি পানী বনাইছে, ভাজি চাজি একো নাই। অ' কাইদেউ, মই অনবৰত খোৱা কথা চিন্তা নকৰোঁ, বেলেগ কথাও চিন্তা কৰোঁ। হয় নেকি, কিবা ভাড়াঘৰৰ কথা? নহয় কাইদেউ। অ' কাইদেউ, আপুনি মোক কেনেকুৱা দেখে? মানে মই ভাল, ধুনীয়া, মৰম লগা, হেণ্ডচাম মানুহ হয়নে নহয়? ভাল ভাল ভাল, মানুহ হয়নে নহয় গম নাপাওঁ, কিন্তু তই ভাল ভাল হয়তো। তেনেহ'লে হৈ গ'ল, মোৰ বিয়া ফাইনেল। বিয়া? কাৰ বিয়া, কি বিয়া? আৰু মই ভাল বুলি কৈ দিলে বিয়া ফাইনেল হৈ যায়? বাহ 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 বাহ, তেনেহ'লে কালি ঘৰৰ বাহিৰত চাইনবোৰ্ড লগাই দিম, বিবাহ চূড়ান্তৰ, নিৰ্ভৰযোগ্য ঘৰৰে আৰু মইটো ভালেই আহো। ছোৱালী ঘৰৰে মানে? আই তই কাৰ কথা কৈছ? ই কাৰ কথা ক'লে? ছোৱালী ঘৰৰে, আমাৰ ঘৰৰ, ই জুৰিৰ কথা ক'লি নেকি? ই বেটাই জুৰিৰ মূৰত থকা ৰঙা ফিটা দেখা নাই নেকি? ক'ৰবাত দেখাব, আজিকালিৰ বোৱাৰীয়ে যিকণহে সেন্দুৰ লগায় চাবলৈ হ'লে মেগনিফাইং গ্লাছ লাগিব। এই কথাটো যদি আমাৰ এওঁ গম পায়, ইহঁত দুইটাৰ মাজতে চুমু ৰেচলিং হৈ যাব। কোন হ'ব পাৰে? শুনি অক সৰ্বজন আমাৰ বচন, ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ, ভাড়াঘৰ
পাওয়ার্ড বাই শক্তিশালী আর সুস্থ শরীরের আয়ুরুইন নিউট্রিগ্রেন কো পাওয়ার্ড বাই গুড নাইট ফাস্ট গার্ড পড়াইছে ধ্যান হাতানেওয়ালে মচ্ছরোগো কারে ফটক সিপুর আর সহযোগ করেছে প্রাইম মাস্টার অয়েল আগবহালে সুপার ভেস্টল 33 কেস কালা সুরক্ষিত কালে মেরে বাল ভেস্টমল নে কিয়া কমাল আমুল দ্য টেস্ট অফ ইন্ডিয়া বিমল পান মশালা বিবেল সো কিসমিস বেলেটেলো হকিন্স প্রেসার কুকার অটল অটো Airtel, India's first open network. Maggi Noodles, Hero Duet, Cephalon Antiseptic Liquid, Harpic, Do You Vespa, Himalayan Neem Face Wash, Garnier Ecnomen, Everyday Whitener, Aru, Nihar Jasmine.